ভাল লাগিলে আৰু মই ইয়াত এনেও মই আগতে বহুত বাৰ আহিছোঁ মই ইয়াত মিছন চাইনা শ্বুটিং কৰিছোঁ গানৰ শ্বুটিং কৰিছোঁ গতিকে এটা সম্বন্ধ আছে মোৰ এই ইউনিভাৰ্চিটিখনৰ লগত আৰু মোৰ সৰু ভণ্টিও ইয়াত কৰে প্ৰফেচাৰ কৰে জিঅ'গ্ৰাফি চ' মোক মাতিলে আজি মই আহিলোঁ এটা সুন্দৰ অনুষ্ঠান আৰু বহুত মানুহক লগ পালোঁ বেলেগ বেলেগ ষ্টেটৰ মানুহ আহিছে গোটেই ইণ্ডিয়াৰ পৰা মানুহ আহিছে চবকে লগ পালোঁ আৰু ধন্যবাদ জনাইছোঁ যে মোক অনাৰী ডক্টৰেট দিছে আৰু কাম কৰি যাম ভৱিষ্যতলৈ আৰু ভাল ভাল কাম কৰি যাম নতুন চিনেমাও আহি আছে মোৰ চিকাৰ আহি আছে 20 তাৰিখে 20 ছেপ্টেম্বৰ সকলোৱে আহিব চাব সকলোকে আহ্বান জনাইছোঁ অসমীয়া চিনেমা চাব লাগে দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম সেইকেইটা কথাটো মই প্ৰথম উলিয়াইছিলোঁ মিছন চাইনাত আৰু সেইটো এতিয়া ইণ্ডাষ্ট্ৰী আৰু অলপ ভাল হৈছে আৰু ভৱিষ্যতে যদি দৰকাৰ হয় ইয়াত আৰু শ্বুটিং কৰোঁ আমি চিনেমাৰ কাম সকলোকে ধন্যবাদ জনাইছোঁ থেংক ইউ